বিশ্বাসে মিলয় হৰে, তাৰ মানে কি? বিশ্বাসে মিলয় হৰি মানে বুলি ক'লে কি বুজি পোৱা? মানে যদি তোমাৰ ওপৰত বিশ্বাস আছে, যদি তুমি বিশ্বাসৰ ভগৱানকো পাব পাৰা, তো ইয়াৰ লগতে ক'ব পাৰি যে যদি তোমাৰ ওপৰত বিশ্বাস আছে সকলো কামে সম্ভৱ হয়। তো বোলা এটা আমি ধুনীয়া সাধু কওঁ। এখন জংঘল আছিল য'ত হাতী, বাঘ, ভালুক, জেব্ৰা, জিৰাফ, চিতা, সিংহ, শিয়াল সকলোবোৰ আছিল, সকলোবোৰ আছিল। তো কি হ'ল, সিহঁতে নিজৰ কলনী হিচাপে চবেই থাকে। কলনী মানে বুলি কলনী বুলি কওঁতে যেনেকৈ আমাৰ গাঁওবোৰ থাকে, এনেকৈ এখন গাঁও আছে, তাতে এখন গাঁও আছে, কাষে কাষিকে চবখিনি গাঁও থাকে। তো কি হয়, সকলোৱে কলনী হিচাপে থাকে আৰু নিজৰ আহাৰ সকলোৱে কষ্ট কৰি নিজে যোগাৰ কৰি লয়। এনেতে কি হয়, শিয়ালেতো বুধিয়ক জানে, শিয়ালটো বুধিয়ক, তো শিয়ালে কি হয় কষ্ট কৰিব নিবিচাৰে আৰু এইফালে বাকীখিনিয়ে দুপৰীয়াতে আহাৰটো যোগাৰ কৰি লয় আৰু ৰাতিও খায়, পিছদিনাৰ কাৰণেও ৰাখি থৈ দিয়ে, যাতে ইমানখিনি আৰু কিমান আৰু এনি টাইমটো স্বীকাৰ কৰি থাকিব নোৱাৰে চবেই। তো শিয়ালে কি কৰে, এই যে ৰাতি ৰাখি থৈ দিয়ে সেইখিনিক চুৰ কৰি আনি নিজৰ কলনী লৈ লৈ যায়। তো এনেকৈ সদায় চলি আছে চলি আছে। কি হ'ল যে গোটেইখিনি অতিষ্ঠ হৈ পৰিল শিয়ালৰ ওপৰত। শিয়ালে এনেকুৱা সদায় সদায় কিয় কৰি থাকে, আমি ইয়াৰ ওপৰত কিবা এটা বিহিত ব্যৱস্থা ল'ব, বহুত ডাঙৰ ব্যৱস্থা ল'ব লাগিব। তো গোটেইখিনিয়ে ডিছকাছ কৰিলে এদিন যে এনেকৈ এনেকৈ আমি এখন মিটিং দি দিওঁ যে শিয়ালক কিবা এটা কৰিব লাগিব। মিটিং দি দিলে, মিটিং দি দিয়াত মনত মানে এটা সিহঁতৰ প্ৰশ্ন হ'ল যে ইয়াৰ ওপৰত শাস্তি কোনে দিব, মানে শিয়ালক কোনে শাস্তি দিব পাৰিব, এনেকুৱা কোন আছে যি শিয়ালক আছে, কাৰণ শিয়ালকতো জানাই বুধিয়ক বুলি লগ নাপায় বা তেনেকৈ বিচাৰি গ'লেও একো নাথাকে, শিয়াল ঘূৰি থাকে ক'ৰবাত ঘূৰি থাকে আৰু। তো ভাবিলে যে এনেকুৱা এজন তাৰে ৰজা হিচাপে লাগে যিয়ে মানে যাক মানে চবেই ভয় কৰে। তো সিহঁতৰ মাজত এনেকৈ ডিছকাছ কৰি কৰি এটা নাম বনাল, সেইটো হ'ল সিংহ, যে সিংহক আমি ৰজা বনাই দিওঁ, সিংহই ব্যৱস্থাটো লৈ দিব শিয়ালৰ। তো এনেকৈ চলি আছে। তো মিটিং হ'ল, কমপ্লিট হ'ল, ৰজাক সিংহক ৰজা বনালে। এতিয়া সিংহই শিয়ালক কি শাস্তি দিয়ে বাৰু আমি সেইখিনি নাজাওঁ, আমি আমি চাওঁ যে সিংহক ৰজা কিয় বনালে। আজি আমি ফাৰ্ষ্টে চাম সিংহক কিয় ৰজা বনালে। তো সিংহক ৰজা বনোৱাৰ এতিয়া কাৰণটো হ'ল, ফাৰ্ষ্ট কথা সিংহৰ নিজা এটা নিজৰ ওপৰত বিশ্বাস আছে, খুব বিশ্বাস, আত্মবিশ্বাস বহুত গভীৰ আছিল আৰু লগতে এটা পজিটিভ এটিটিউড আছিল। তো পজিটিভ এটিটিউড বুলি ক'লে আমি এটা ধৰা উদাহৰণ এটা দি দিওঁ, যেতিয়া সিংহ এটাই হাতী এটাক দেখে, সিংহ এটা হাতী এটাক দেখাৰ লগে কি হয়, সিংহটোৱে ভাবে যে ইয়াক আজি মই খাই দিম, ইয়াক মই আজি খাই দিম, ইমান ডাঙৰ জীৱ এটাক সিংহৰ টেনশ্যন নোহোৱাকৈ মানে এয়া বগৰাই দিম আজি। কিন্তু আনফালে হাতীটোৱে কি ভাবে যে সিংহটোক দেখাৰ লগে পৰুৱা, ই মোক মাৰি পেলাব, ই মোক খাই দিব। তো ডিফাৰেঞ্চটো তাতে আছে যে সিংহটোৱে আৰু হাতীটোৱে কেনেকৈ ভাবে এটা আনটোক, তো সেনেকুৱা। সেইকাৰণে সিংহৰ এটা কলো পজিটিভ এটিটিউড যে কৰিম কৰিমেই, ইয়াক বগৰাম বগৰামেই, যিমান ডাঙৰ নহওক যিমান সৰু নহওক হৈ যাব আৰু সেনেকুৱা। তো সেই সিংহৰ দৰে আমাৰো জীৱনটোত চলি থাকে। তো নিজৰ ওপৰত বিশ্বাস যদি আছে বা ক'ব গ'লে ভাল ফলাফলৰ অন্যতম কাৰক আত্মবিশ্বাস, যদি ভাল ফলাফল তুমি প্ৰত্যেকজন মানুহকে চাবা, তোমাৰ ওচৰৰ যিমান ভাল ভাল মানুহ, ডাঙৰ ডাঙৰ মানুহ বুলি ভাবা, গোটেইখিনিকে চাবা যে তেখেতসকলে কেনেকৈ মানে আগবাঢ়িছে। তো তেখেতসকলৰ প্ৰথম যিটো আছে সেইটো হ'ল আত্মবিশ্বাস, আত্মবিশ্বাস আছে কাৰণেতো আগবাঢ়ি আহিছে। তো তুমি কি কাম কৰি আছা, তুমি এটা কাম কৰি আছা, সেই কামটোৰ প্ৰতি বেলেগে কি ভাবি আছে বা বেলেগে বিশ্বাস কৰি আছে বা নাই কৰা, সেইটো কোনো মানে প্ৰশ্নই নুঠে, সেইটো মেটাৰ নকৰে। কিন্তু তুমি সেই কামটোৰ প্ৰতি, তোমাৰ সেই কামটোৰ প্ৰতি বিশ্বাস আছেনে নাই, সেইটোহে সবচে ডাঙৰ কথা। যদি তোমাৰ বিশ্বাসেই নাই সেই কামটোৰ প্ৰতি, তো কোনো লাভ নাই আকৌ। তো ইয়াত ধৰা তোমাৰ মনত প্ৰশ্ন হ'ব পাৰে যে কাম বুলি কওঁতে কি হ'ব পাৰে, তো কাম বুলি কওঁতে যিও নহ'ব পাৰে, এটা এক্সাম হ'ব পাৰে, যে আমাৰ যিখিনি ষ্টুডেণ্ট আছে 9-12 সিহঁতৰ কাৰণে এক্সামটো এটা কাম হ'ব পাৰে। যদি তোমাৰ বিশ্বাসেই নাই, যদি ভাবি আছা যে কি হ'ব এক্সাম মোৰ ভাল নহয়, তো ভাল নহয় বুলি এটা বিশ্বাস নোহোৱা হৈছে, কনফিডেন্স নাই তোমাৰ ওপৰত, তো কি হ'ব, এক্সাম দিবৰ কাৰণে তুমি ভয় খাই থাকিবা, এক্সাম নিদিওঁ, এইবাৰ নিদিওঁ, আহাবাদ দিম। তো বাকী আমাৰ যিখিনি নেক্সট সবচে ডাঙৰ আমাৰ আহি আছে, 1,00,000 চাকৰি দিম বুলি কৈ আছে গভৰ্ণমেণ্টে, বহুত ভাল। তো তাৰ কাৰণেও কনফিডেন্স, তাৰ কাৰণেও আত্মবিশ্বাস বহুত দৰকাৰী বস্তু। যদি 1,00,000ৰ ভিতৰত নিজকে চাব বিচাৰি আছে সকলোৱে, তেতিয়াহ'লে আত্মবিশ্বাসটো লাগিবই, আত্মবিশ্বাস নহ'লে নহ'ব। তো কৈছিল যে এজন সাহিত্যিকে কৈছিল, ডাঙৰ সাহিত্যিকে কৈছিল যে যদি সৰিয়হৰ গুটি এটাৰ সমানো আত্মবিশ্বাস আছে নিজৰ ওপৰত, যদি আত্মবিশ্বাস আছে তো তেতিয়াহ'লে কোনো কামেই অসম্ভৱ নহয়, কোনো কামেই অসম্ভৱ নহয়। তো তাৰোপৰি মই আৰু এটা কথা
লগ লগাই দিব বিচাৰিছো জীৱন নিজৰ চিন্তা চৰ্চা আছে বা নিজৰ চিন্তা ভাৱনাবোৰ আছে সদায় বোলে পৰিপাতি কৰি ৰাখিব লাগে এই পৰিপাতি বুলি কওঁতে বা চিন্তা চৰ্চা বুলি কওঁতেও আহিব কি চিন্তা চৰ্চা চিন্তা মানেতো আমি জানো টেনশ্যন চিন্তা নকৰিবি বুলি কয় দেউতাহঁতে কয় মাহঁতে কয় চিন্তা নকৰিবিচোন ভাল হ'ব তো চিন্তা বুলি কওঁতে আমি টেনশ্যনৰ কথা কোৱা নাই সেই টেনশ্যনটো এটা দুঃচিন্তা উদ্বেগ কিন্তু চিন্তা বুলি কওঁতে এক প্ৰকাৰ আশা যে এই মই ডাঙৰ হ'লে এনেকুৱা হ'ম বা ডাঙৰ হ'লে মই ডাক্তৰ হ'ম ইঞ্জিনিয়াৰ হ'ম সেইটো এটা চিন্তাতে পৰে তো চিন্তাবোৰ সদায় পৰিপাতিকৈ ল'ব লাগে আৰু সদায় উচ্চ চিন্তা কৰিব লাগে উচ্চ চিন্তা বুলি কওঁতে যিমান পাৰি তুমি একেবাৰে তোমাৰ চিন্তাৰ পিকটো তাতকৈ বেছি তুমি কোনোদিন যাব নোৱাৰা তাতকৈ বেছি তুমি কোনোদিন যাব নোৱাৰা যিহেতু মনৰ ভিতৰতে সেইখিনিয়ে সোমাই আছে তাতকৈ বেছি জানো দেখা পাবা পোৱা এই যে কয়ে ডাঙৰ মানুহখিনিয়ে কয় যে সদায় প্ৰত্যেকটো ঘটনাই মেক্সিমাম ঘটনাই মানুহৰ মেক্সিমাম ঘটনাই দুবাৰকৈ ঘটে এবাৰ মনৰ ভিতৰত নেক্সট বাৰ ৰিয়েল লাইফত ঘটাটো ফাৰ্ষ্টে মনৰ ভিতৰতে ঘটি আহে সেইটোতো গমেই পোৱা কিজানি তো গোটেইখিনি আৰু লক্ষ্য বস্তুৰ ক্ষেত্ৰত লক্ষ্য বস্তু সদায় ঠিক কৰি ৰাখিবা আৰু সেই লক্ষ্য বস্তুৰ প্ৰতি যিখিনি দৰকাৰী ফাৰ্ষ্টেতো আত্মবিশ্বাস নেক্সট ডেডিকেশ্যন তেনেকৈ যিখিনি লাগে সেইখিনি লাহে লাহে এপ্লাই কৰি যাবা ধুনীয়াভাৱে ছাকচেছ পাবা ধুনীয়াভাৱে সফলতা লাভ কৰিব ডাঙৰ সাহিত্যিক এজনে কৈছিল মনত ৰাখিবা এইটো কথা বহুত দৰকাৰী হয় যে ডাঙৰ হ'ম বুলিয়ে ভাবি বহি থাকিলে কোনো ডাঙৰ মানুহ নহয় ভগৱানে ৰছীডাল ৰছীডাল বুলি কওঁতে তোমাৰ যিডাল লগোৱা চইচৰ কথা আহি পৰে ভগৱানে ৰছীডাল সকলোকে সমানে দিছে এতিয়া কোনে ক'ত লগাব সেইটো নিজৰ ওপৰত এৰি দিছে যে কেনে কোনে ৰছীডাল ক'ত লগাব এটা টোপ বুলি কৈছে টোপ বুলি কওঁতে মানে এটা তোমাৰ লক্ষ্য বস্তুটোক ধৰি লৈছে তে ৰছীডাল দিছে তোমাৰ হাতত আছে চইচ তো তুমি কোনটো চইচ কৰিবা সেইটো নিজৰ ওপৰত কথা তো ঠিক আছে এইখিনিতে আমি এটা ধুনীয়া এনাউন্সমেণ্ট কৰি দিওঁ আমি অহা সপ্তাহৰ পৰা এটা কেম্পেইন ষ্টাৰ্ট কৰি আছোঁ দা কম্পিটিশ্যন বুলি যিটোৰ ভিতৰত আমাৰ অহা আহি থকা এক্সামবোৰৰ এক্সাম বুলি কওঁতে কম্পিটিটিভ এক্সামৰ কাৰণে যিখিনি এক্সাম আছে সেইখিনি আমাৰ ভালদৰে দেখাই দিব মেইনলি জিকেৰ ওপৰত বেছি গুৰুত্ব দিয়া হ'ব জিকে যিহেতু সকলোৰ কাৰণে অলপ টান যেনে লাগে যে কি কুৱেশ্যন আহিব কি প্ৰশ্ন আহিব মনত এটা দুধৰ মধুৰ হৈ থাকে যে কেনেকুৱা জিকে আহিব পাৰে তো জিকেৰ ওপৰত আমি বেছিকেলি বেছি ভালকৈ ফ'কাছ কৰিম গতিকে আমাৰ লগত থাকিলে হ'ল সকলোৱে লগ লাগি আমি আগবাঢ়িম এই ধন্যবাদ।